Meanwhile, ADGP Law and Order GP Singh has called upon the people of Assam to contribute to maintaining the peace and tranquility in the state. Singh said here that Assam police is always ready to cooperate with peaceful protesters but would not spare anybody who takes law in their own hands. Peaceful protesters are logot ami full cooperate korim kintu jodi konba korbat ain hatot lobo besare then he or she will face the full might of the law. Amar sufficient force ase, government of India sufficient force pathaise. Akonman pratek police or manu costo hoise, duty besi hoise, kintu moi Assam police ok aru jikhini central forces tiolokok congratulate korisu. Tiolokhe jathest costo or majedi hei joa 10 din par korise aru ami akha korisu je jeneke eta confidence level Assam police or ase aru jenekua cooperation Assam or raij Assam police ok dise. Ami এখিনি টাইম টু পার করি যাম গুয়াহাটির এটা প্রাইস সিচুয়েশন নর্মাল তো কোনো তেনেকুয়া গণ্ডগোল নাই আজি নলবাৰীত বহুতখিনি প্রোটেস্ট আছিল এই কারণে মই যোৱাকালি ৰাতি ইয়াত আহিলো আহি ইয়াত সুপারভাইজ কৰিছো দেখিছো প্রায় ইয়াত অ্যারেঞ্জমেন্ট করা হৈছে অ্যারেঞ্জমেন্ট ভাল হৈছে সাফিসিয়েন্ট ফোর্স ডিপ্লয় করা হৈছে বাহিৰৰ পৰাও ফোর্স আনা হৈছে আৰু ইয়াত কোনো অপ্রীতিকৰ পৰিস্থিতি ঘটিত হ'ব দিব নোৱাৰে Also speaking on the return of mobile internet in Assam, Singh said that the medium should not be used to spread rumours or misinformation. He said that police is keeping an eagle's eye for mischief mongers on social media. Net aji khula hoise. Jadi raije cooperate kore, tetia net khula thakibo. Mur raijor prati etahi nibedan je netot jikhini likhe aro jikhini forward kore. এইটো চাই চিতি কৰিব লাগে এনেকুৱা কোনো পোষ্ট লিখিব নালাগে এনেকুৱা কোনো পোষ্ট ফৰৱৰ্ড কৰিব নালাগে যিটো এটা অপ্ৰীতিকৰ পৰিস্থিতি গঠন কৰে আমি ক্লোজ ৱাচ ৰাখি আছো প্ৰত্যেক প্লেটফৰ্মত এইটো অনলাইন ছ'চিয়েল মিডিয়া প্লেটফৰ্ম হওক চেট প্লেটফৰ্ম হওক আমি ৱাচ ৰাখি আছো আৰু যদি ক'ৰবাত আমি গম পাওঁ যে তেনেকৈ মানুহে ইনষ্টিগেট কৰিছে নে কিবা কৰিছে তো সেই মানুহজনৰ এগেইনষ্ট আমি নিশ্চয় একশ্যন ল'ম কিন্তু হয়তো আমি আকৌ নেট বন্ধ কৰিব লগা অৱস্থা হ'ব পাৰে সেইকাৰণে মই ৰিকুৱেষ্ট কৰিছোঁ যে চবে যদি কোঅপাৰেট কৰে নৰ্মেল পেচত গতানুগতিকভাৱে লাইফ চলি থাকিব সেইটো মনিটৰ কৰি থকা হৈছে নট অসম পুলিচেই নহয় বেলেগ বেলেগ এজেঞ্চি এইটো মনিটৰ কৰি আছে আৰু তেওঁলোকে ৰেগুলাৰ প্ৰত্যেক ঘণ্টাই ঘণ্টাই ৰিপৰ্ট কৰি আছে ক'ত ক'ত কেনেকুৱা পষ্টিং চলিছে কি চলিছে আৰু ৰাইজকো মোৰ নিবেদন যদি তেওঁলোকে তেনেকুৱা ক'ৰবাত অবজেকশ্যনেবল ইনষ্টিগেশ্যনেল নেটত কিবা এটা পায় তো আমাক ৰিপৰ্ট কৰিব লাগে আমাৰ টুইটাৰ হেণ্ডেল আছে আমাৰ ফেচবুক পেজ আছে তাত আমাক ৰিপৰ্ট কৰিলে তেতিয়া আমি সেইটোৰ ওপৰত একশ্যন ল'ব পাৰিম